गुड मर्णिंग সকল কে মই পেজ অফ চেনেল টলে স্বাগত দেখছে না আজি মই কটিছে এটা ৰাতিপুৱা 8টা হৈছে কিচেনত পাচলি কাটো তাৰপৰা খানা মানে কি মা আকৌ বন্ধাকবি বিচনাকবি খাব নোৱাৰে বন্ধাকবি লাগিব খাব নোৱাৰে তেতিয়াকে লেচেৰা মালে ভাজোঁ ৰুটি বনাওঁ আমালে আহি গ'লো আৰিয়া নুঠাৰ আগতে উঠিব লাগিলে মোৰ 12 বাজি লেচেৰাবোৰ আকৌ বৰ চুটি চুটিকৈ কাটিলেও ভাল নালাগে নহয় এইটো যে লেচেৰা বুলি কয় মই নাজানোৱেই পিছতে গম পাইছোঁ মই আকৌ ডাংবডি বুলিয়ে জানো টেবুল লগাই দিলে টেবলেট বিস্কিট আৰিয়া নুঠাৰ আগতে যিমান পাৰে কাম কৰোঁ ৰকেটটো গোটেই কিন্তু আৰু নহয় ফাৰ্ষ্ট ফাৰ্ষ্ট এতিয়া আটা মুঠি হৈ গ'ল এতিয়া কাটিম বন্ধাকবি বন্ধাকবিটো কাটিবলৈ এটাই ভাল আৰু গছ গছকে কাটি দিছোঁ মঠি ডাঙৰকৈ কাটিছোঁ এতিয়া নিমখ অকণমান দি এইটো মঠি মিয়াত মানে আজি পাতি ভিতৰলৈ গৈছোঁ বোলো কাপোৰ কেইটামান আছে মেলি লওঁগৈ আমাৰ দুষ্ট উঠিয়ে গ'ল নহয় উঠি আৰু চাই আছে মানে মানুহজনী ক'ত আছে গা ধুই আছে নি গ'লো দুষ্টটো উঠি আছে মুকলিজাটো মুকলিজা মানুহে হয়তো কিন্তু মানে ব্ৰেকফাষ্ট দিলোঁ এতিয়া আৰিয়ালৈ জলপান বনাই আনিছোঁ চাগু বোলে গৰম পানী মা পূজা কৰিয়ে আছে 9:30 গ'ল বেছিয়ে পঢ়িছিলোঁ ক'ত ক'ত আছেগৈ বুলি মন্দিৰ গ'লগৈ নেকি তেওঁ মানে আজি আল্ট্ৰাচাউণ্ড কৰিব বুলি ভগৱানকে পূজাই কৰি আছে মই বোলো আজি নকৰে সোমবাৰলৈ কৰিব আজি শনিবাৰ যে এইফালে আৰিয়াক খুৰাকে চকলেট এগালমান দি থৈ গ'লহি এগাল লৈ বহি আছে এতিয়া যাওঁ কাপোৰ মেলিবলৈ মা আহি পোৱাহিয়ে নাই এইকেইটা মেলি থৈ আহোঁগৈ আহি যোৱা কাজু ফাৰ্ষ্ট পৰ্ব শেষ হ'ল এতিয়া আহিলোঁ ৰুমলৈ ৰুমটো ঠিক কৰি লওঁ মানুহজনকো লগাই দিছোঁ খিৰিকী পৰ্দাবোৰ বোলো ঠিক কৰাকৈ যোৱা আকৌ আহি যোৱা পাৰ হ'বলৈ হ'ব এতিয়া 11টা বাজিলে আকৌ দুপৰীয়া লাঞ্চ বনাবলৈ হ'ব গৰমত শেষ এইবোৰ যে টেৰিকট মিক্স গৰমত গোন্ধ ওলাই যায় বৰ বেয়া লাগে মোৰ কিন্তু কিটচেনৰ কাম কৰোঁতে কাপোৰ এখন লাগিবই কাপোৰখন এতিয়া ব্ৰেকফাষ্ট কৰি হৈ গ'ল গামোচাখন তেতিয়া ধুম শুকাই যাব আকৌ দুপৰীয়া টাইমত লৈ ল'ম আৰু যেবাৰ ইউজ কৰিম সেইবাৰ ধুম মানে ৰিংকুৱে কিন্তু নুধুৱে ৰিংকুৱে পূৰা গেলাই দিয়ে গাটো ধুলোঁ ইমানেই ঘামিলোঁ লোকৰে গোন্ধ গা গোন্ধ ল'ব নোৱাৰোঁ নিজৰ গা গোন্ধ কেনেকৈ ল'ম ন সেইটো কাৰণে গাটো ধুই ল'লোঁ এইফালে বোলো তাইক খোৱাওঁ নাই নোহোৱে নহয় যেতিয়া কাম থাকিব তেতিয়া চবফালে 12 বাজে বুলি যে কয় 12:10 হ'ল পাচলি আনিবলৈ আছেই পাচলি একোৱেই নাই 12 বাজি গৈছোঁ কাপোৰ মেলি মা কাপোৰগাল শুকালে সেইগাল লৈ আহিলোঁ এতিয়া দুপৰীয়া সাজত লাগোঁ প্ৰথমতে দালিটোকে ভাজি বনাওঁ আৰু দালিখিনি ভাজি পিনে বনালে খাবলৈ সোৱাদ হৈ যে লাগি যাওঁ আৰু মানুহজন পাচলি আনিব গৈছে সকলো মানুহেই কাম কৰে কিন্তু মই কেনেকৈ কাম কৰোঁ ন মই সেইটোৱে দেখাইছোঁ আৰু মই কাম কৰোঁ নে নকৰোঁ আপোনালোকে এইটো ভাবি থাকে দেখাইছোঁ আৰু এতিয়া গম পাইছানে আলু কাটিছোঁ মায়ে চচত বনোৱা ভাতে খায় মাৰ চাউলটো বেলেগ সেইকাৰণে চাউলটো তিয়াই থৈছোঁ ব্ৰাউন ৰাইচ হয় বনাই লওঁ পাচলি অহালৈকে সেইফালে আমাৰ চাউলটো তিয়াই এতিয়া দালি ভাত পাতি থৈ আহিলোঁ মাৰ কাপোৰখিনি জাপি লওঁ এইটো চেগতে নহ'লে পিছত মানে টাইম নহ'ব আমাৰ কাপোৰগাল মেলিছোঁ সেইগাল শুকালে আকৌ সেইগাল জাপিব লাগিব জাপি ল'লোঁ ভাবিছোঁ বেঙেনা ফ্ৰাই কৰি পোলাও ভাজিবলৈ আছে মৰি গৈছোঁ দেই মৰি গৈছোঁ মূৰৰ বিষ লাগি গৈছে মোৰ আকৌ বেছি গৰম পালে মূৰৰ বিষ হয় নহয় খুব কেনেকুৱা লাগিছে পানীতে যে ডুব মাৰি থাকিল ভাতটো বনালোঁ মাক দি থৈছোঁ টবিক দিলোঁ এতিয়া আৰিয়াক খোৱাওঁ তাৰপিছত জিন্তু মণি দিব লাগিব অঁ বহাই দিম মানে মূৰৰ বিষ হৈছোঁ বাপৰে ভাত খোৱাই নাই এইফালে গাড়ী ধুবলৈ লাগিলে
ভাতকেইটা খাম আৰু। তাৰ আগতে বোলো গা ধুই ধুই লওঁ, গা ধুই ধুই লওঁ, অকণমান মূৰ বিষটো পাতল হৈছে বা মোৰ যে একদম মানে এই প্ৰব্লেমটো বৰ ডাঙৰ কথা, বেছি গৰম পৰিলে মূৰ বিষ হয়। প্ৰথমবাৰ খানা বনাই থাকোঁতে মোক ওচৰত উঠে, এতিয়া শুৱাওঁ বুলি ক'লত আইতাৰ ওচৰলৈ যায়। গুড ইভিনিং, চাহকাপ বনাই আনিছোঁ, আৰিয়াৰ জলপান, মাক চাহ দিলোঁ, ইফালে জিন্তু মণি দিলোঁ, টবিলে বিস্কুট দিছোঁ, মানুহজন নাই, কাজু নাই, ওলাই গৈছে। ঐ ভগৱান, পাকঘৰটোলৈ যাবই নোৱাৰিও, শুই দিয়াৰ কাৰণে মূৰৰ বিষটো ভাল হ'ল যেনিবা, বৰ গেলা গৰম পৰিছোঁ, মোৰেই কপাল বেয়া। যিকেইদিনা সোমাবলৈ পাওঁ একদম নাক তামাম ফালি দিয়ে আৰু মানে। এটা কথা, আমি এইটো গেছত বনাইছোঁ, জুইত বনোৱা মানুহবোৰ কেনেকুৱা অৱস্থা হৈছে মই এখন তাকে ভাবি আছোঁ। মোৰ এনেকুৱা লাগিছে নহয়, মই যেন কিটচেনত ফেশ্বন শ্ব' হে দিবলৈ গৈছোঁ আৰু, ইটোৰ পিছত সিটো কাপোৰ খুলিছে, গৰমে সিজাই দিছে, পাকঘৰে হিলাই দিছে, নাচি আছোঁ আৰু। পাকত আহিছোঁ গা ধুইছোঁ, পাকত আহিছোঁ গা ধুইছোঁ, কাপোৰ চেঞ্জ কৰিছোঁ। এই ফ্ৰকবোৰ মানে দেখিবলৈ ভাল, টেৰিকট মিক্স যে, ঠাণ্ডা দিনত পিন্ধিবলৈ ভাল, গৰম দিনত বৰ বেয়া। আমাৰ পাকঘৰটো যে বৰ বেছি গৰম, বৰ বেছি গৰম, ৰাতি সাঁজটো বনাবলৈ আছে আমাৰ। অকণমান ওলাই আহিলোঁ, নিজৰ বস্তু কেইটামান কিনিবলৈ আছিলে। আৰিয়া চকলেট লাগে বোলে, লোৱা খোৱা খোৱা। মানুহ মুঠতে মৰিব আৰু দেই বাহিৰত, গৰম যিহে উফ ভুমুক ভুমুক মাৰিছে। তাতে এ চি পৰা ওলালেতো আৰু মৰি যাওঁগতে লাগি যায় আৰু। অ' ভগৱান, ইমান গৰম নিদিব আৰু দেই, নৰ্মেল মানুহ বুজাই থাকিবলৈ বৰ কষ্ট হ'ব। চকলেট খায়ে আছে ৰাইজে। গা ধোৱাৰ নিচিনা হেৰি চুটিছে, ঘামিছোঁ। অ' ভগৱান, চবৰে কিটচেনবোৰ হটবক্স হৈ গৈছে ন, মায়েতো মা নিজৰ খানা নিজেই বনালে, আৰিয়া মই ভাতটো পাতিলোঁ, মাংস অকণমান ফ্ৰাই কৰি দিলোঁ, এতিয়া বোলে কাজুৱে বিৰিয়ানী বনাই। মই বোলো বনা ভাই, কাটি মেলি বাচনগাল ধুই থৈ আহিছোঁ। আৰু মোৰ বাচন ধুই থাকিলে বেছিকৈ হাত ধুই দিছে, ফেটফেটীয়া হৈ গৈছে আৰু নখবোৰ বিষ হয়। তাতে আজি বুকুখনো এইডোখৰ ইমান বিষ হৈছে, নাজানো হাৰ্টৰ প্ৰব্লেমেই হ'ব নেকি। উফ, এইবুলি নহয় আকৌ দেই, আজি কাম কৰিবলৈ পায় এনেকুৱা কৰিছোঁ বুলি, কৰিছোঁ কাম কৰোঁ নহয়, কাম কৰিয়ে ডাঙৰ হোৱা, ঘৰত থাকোঁতেহে নকৰিলোঁ। ঘৰৰ পৰা বাহিৰ হোৱাৰ পিছততো আৰু মৰি পৰি কাম কৰিছোঁ জানেনে, নিজৰ হোষ্টেলটো থাকোঁতেতো ক'বই নালাগে। এইবোৰক মানে কোনো গুৰুত্বই নিদিওঁ কামক। এতিয়া মানে কি হ'ল, কাম কৰি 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 এটা মানে এনেকুৱা এটা আৰামত থাকি গ'লোঁ যে, সেইকাৰণে মানুহে পৰাপক্ষত কাম কৰি থাকিব লাগে জানেনে। এতিয়া জুই ধোৱা মানুহবোৰে কেনেকৈনো কৰি আছে ন, আচলতে আমি বেছি উহ আহ কৰি থাকোঁ যে, সেইকাৰণে এনেকুৱা হৈছে। মই কিন্তু আগতে এনেকুৱা নাঘামো দেই, কেনেকুৱা ঘামিছোঁ আৰু, চুলিখিনিতো খুলিবলৈ বাদেই দিলোঁ, কাইলৈহে ধুম আৰু, চুলি অৱস্থা শেষ শেষ হৈ গ'ল আৰু। মানুহ যে জীয়াই আছোঁ সেইটোৱে ধন্যবাদ আৰু, চুলিনো কি আৰু, উইকেইটা লগালেও হ'ব ন। কাইলৈ আমাৰ স্পেচিয়েল দিন এটা আহি আছে নহয়, ইমান ভাবিলোঁ কথাবোৰ জানেনে, একোৱেই নহয়গৈ, মনটো বেয়া লাগিছে। মই যে ভাবিলে একোৱেই নহয় ভাই, একোৱেই নহয়, সেইটো হয় লোকে কোনোবাই কৰি দিলে মানে হয়গৈ আৰু, মই ভবাবত মানে ভগৱানে কিবা এটা কৰি দিয়ে। হ'ব আৰু, আশা নকৰোঁ আৰু দেই, সঁচা কথা ভাই, বহুত মনটো বেয়া লাগিছে। ঠিক আছে তেন্তে দিয়ক, গৰমে জৰুৰী কৰি দিছে ন, হ'ব দিয়ক, সাহস নেৰিব, কৰি যাওক, খাবতো লাগিবই, খাবৰ কাৰণেইতো জুলি পুৰি মৰিছোঁ ন, খাম কাৰণেই বনাওঁগৈ, সিজি পুৰি নাখোৱা হ'লে আৰামত থাকিব পাৰিলোহেঁতেন। তেন্তে আজিলৈ আহোঁ, সদায় কোৱাৰ দৰে কওঁ, ভগৱানে সকলোৱে মংগল কৰক দে, আজিলৈ গুড নাইট আৰু দেই।